সুগারত এনেকুৱা প্ৰবলেমটো হৈছে, হয় সুগাৰ হৈ কিনে ইনফেকশ্যন হৈ যায়। তাৰপিছত আপোনাৰ এইটো তিনিমাহ মই মেডিকেলত আছিলোঁ, তাৰপিছত কাটা গৈছে ভৰিটো। বিষ হৈ থাকিলেতো উপায় নাই, মই ঘৰত বহি থাকিলেতো মোক কেনে চলি, হয় চলি ফিৰি ঘৰটো চলাব লাগিব। মইতো বেলেগ বিজনেছ নাই, বা ঘৰত শুই থাকিলে চাকৰি নাই, খাবতো লাগিব, ঘৰ ভাড়া আছে, ভাড়া ঘৰত থাকোঁ, ভাড়া দিব লাগিব, আৰু গাড়ীটো যেন লৈছোঁ এইটোৰো ইনষ্টলমেণ্ট দিব লগা আছে। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ। পুনৰ আজি এটা দুখ লগা জীৱন কাহিনী আপোনালোকক জনাব বিচাৰিছোঁ। মই অংকুৰ চেতিয়া প্ৰথমতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই ব্যক্তিজনক, আপোনালোকে চাওক এই ব্যক্তিজনৰ এক কাহিনী আছে, খুব দুখ লগা, আপোনালোকে শুনিলেও দুখ পাব। আৰু তেখেতে পূৰ্বতে ফাৰ্নিচাৰৰ কাম কৰিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ তেখেতৰ এখন ভৰি হেৰুৱাব লগা হৈছে, ডক্টৰে তেখেতৰ এখন ভৰি কাটি দিছে আৰু কিছু অসুস্থতাৰ বাবে তেখেতৰ এই ভৰিখন কাটিব লগা হ'ল। সেইখিনি কথা মই পাতিম। প্ৰথমতে আপোনাক নমস্কাৰ জনাইছোঁ আৰু স্বাগতম জনাইছোঁ। আৰু আপুনি কেতিয়াৰ পৰা ই ৰিক্সা এনেদৰে চলাই আছে? মানে মই আগতো ফাৰ্নিচাৰৰ কাম কৰিছিলোঁ, তাৰপিছত আপোনাৰ এইটো বেমাৰ পৰা আজি মোৰ ডেৰ বছৰ হৈছে। মই মোটামুটি এক বছৰমানতো বেমাৰতে আছিলোঁ, তাৰপিছততো এতিয়া উপায় নোহোৱা, গতিকে মই কাম কাজত যাব নোৱাৰোঁ, মোৰ ভৰিটো বেয়া, ভৰিটো কাটা গৈছে। মানে বেমাৰত চুগাৰত এনেকুৱা প্ৰবলেমটো হৈছে, হয় চুগাৰ হৈ কিনে ইনফেকশ্যন হৈ যায়। তাৰপিছত আপোনাৰ এইটো তিনিমাহ মই মেডিকেলত আছিলোঁ, তাৰপিছত কাটা গৈছে ভৰিটো। ভৰিটো কটাৰ পিছত ছমাহ সাতমাহ মই বেড ৰেষ্ট আছিলোঁ। এতিয়াতো ঘৰত থাকিলেতো নচলে, তাৰ কাৰণেতো মই এতিয়া নতুনকৈ এটা ই ৰিক্সা ওলাই সেইটো নিজাকৈ ওলাই কিনে এতিয়া বৰ্তমান ঘৰটো চলাই আছোঁ। মোৰ বাচ্চা এটা আছে, ফেমিলি আছে, তো ভাড়া ঘৰত থাকোঁ মই, ভাড়া ঘৰত থাকি ভাড়া দিব লাগে, গাড়ীৰ ইনষ্টলমেণ্ট দিব লাগে, এনেকুৱাকৈ চলি আছোঁ আৰু। আপুনি ভৰি এখন লগাইছে, আপুনি কেতিয়া এখন ভৰি লগাইছে? ভৰিটো এইটো ভৰি লগোৱা আজি মোটামুটি তিনি চাৰি মাহ হ'ল লগোৱা, চাৰি মাহ পাঁচ মাহ হ'ল। আৰু আপুনি কৈছে আপোনাৰ এতিয়াও বিষ অনুভৱ হৈ থাকে? বিষটো হৈ থাকে, তো বিষ হৈ থাকিলেতো উপায় নাই, মই ঘৰত বহি থাকিলেতো মোক কেনে চলি, হয় চলি ফিৰি ঘৰটো চলাব লাগিব, মইতো বেলেগ বিজনেছ নাই, বা ঘৰত শুই থাকিলে চাকৰি নাই, খাবতো লাগিব, ঘৰ ভাড়া আছে, ভাড়া ঘৰত থাকোঁ, ভাড়া দিব লাগিব, আৰু গাড়ীটো যেন লৈছোঁ এইটোৰো ইনষ্টলমেণ্ট দিব লগা আছে, ইলেক্ট্ৰিকৰ বিল মাহে মাহে দি থাকিব লাগে, ইনষ্টলমেণ্ট দিব লাগে, তো সেইখিনি গাড়ীটো চলাব লাগিব বাধ্য হৈছোঁ আৰু মই। যেতিয়া আপোনাৰ ভৰিখন আছিল তেতিয়া আপুনি ফাৰ্নিচাৰৰ কাম কৰিছিল? তেতিয়া মই ফাৰ্নিচাৰৰ কাম কৰিছিলোঁ। তেতিয়া আপোনাৰ ধুনীয়াকৈ উপাৰ্জন হৈ আছিল, তেতিয়া বৰ্তমান চলি যায় আছিলে, তেতিয়া তো এতিয়া কেনেদৰে আপোনাৰ সুবিধা হয়নে? এতিয়া কেনেদৰে আপোনাৰ উপাৰ্জন হয়? এতিয়া বেছি নহয়, দিনটো মোটামুটি হৈ যায় পাঁচশ ছয়শ টকা হৈ যায়, চলে আৰু, কোনো কষ্ট মতো চলি যায়। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱাইছোঁ তেওঁ এই ৰিক্সা চলাই তিনিজনীয়া পৰিয়ালটো তেওঁ চলাই আছে। আপোনাৰ মই পৰিচয়টো এবাৰ জানিব বিচাৰিছোঁ, আপোনাৰ নাম আৰু ঘৰ? মোৰ নাম হ'ল বাবলু পাল চৌধুৰী, আৰু মই থাকোঁ বিৰুবাৰী গুৱাহাটী, আৰু আপোনাৰ মোৰ ইয়াতে ভাড়া ঘৰত থাকোঁ। আমাৰ এনে অৰিজিনেল ঘৰ তো দেউতাহঁতৰ আগৰতলা, কিন্তু মোৰ জন্ম কৰ্ম গুৱাহাটীতে, মই ডাঙৰ হৈছোঁ গুৱাহাটীতে, আৰু আপোনাৰ ইয়াতেই জন্ম, মোৰ আপোনাৰ পাণবজাৰ মেডিকেলত জন্ম হৈছে মোৰ। আপুনি কোনখিনি এৰিয়াত আপুনি ৰিক্সা চলাই? মই আপোনাৰ ভাঙাগড়টো বিৰুবাৰী, আৰু আপোনাৰ নেপালী মন্দিৰ, আঠগাঁও, ধৰাবাটী, উলুবাৰী, গণেশগুৰি, এইখিনি এৰিয়াতে চলি থাকোঁ আৰু। আপোনাৰ এনেই ই ৰিক্সা চলাওঁতে এনেই কেনেধৰণৰ অসুবিধা কি কি পায় আপুনি? এতিয়া অসুবিধা আপুনি ভৰিটোৰ কাৰণে অলপ ভৰিটো খুলি ৰাখিব লাগে, হয় জাৰ্কিংটোত অলপ অসুবিধা হয় অলপ অলপ, আৰু উপায় নাই, এইটো অসুবিধা হ'লেওতো মই চলি থাকিব লাগিব না, হয় নহ'লে গংগাটো চলিব কেনেকুৱা। আৰু আজি আপুনি ৰাতিপুৱা নিশ্চয় ওলাই আহিছিল, যেতিয়া আপোনাক ফোন কৰিছিলোঁ আপোনাৰ আকৌ অলপমান অসুস্থ হ'ল কাৰণে আপুনি আকৌ ৰেষ্ট ল'লে, ভৰিটোৰ কাৰণে? ভৰিটোৰ কাৰণে অলপ ৰেষ্ট ল'ব লগা হয়, মাজে মাজে দিনটো, মাজে মাজে দিনটোতো চলিব নোৱাৰি, মাজত দুপৰীয়া খাবলৈ আহি আহি কিনে অলপ ৰেষ্ট লওঁ আৰু দুঘণ্টা আঢ়াই ঘণ্টা, এইটো হিচাপত চলি থাকোঁ আৰু। ৰাতি সাত আঠটা বজালৈকে চলাব লাগে। ল'ৰাজনৰ বয়স কিমান আছে? মোৰ ল'ৰাটোৰ বয়স আপোনাৰ এতিয়া বৰ্তমান চাৰি বছৰ ছয়মাহ সাতমাহ হৈ আছে ৰাণী। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱালোঁ এগৰাকী ব্যক্তিয়ে খুব কষ্টৰ মাজেৰে
এইদৰে তেওঁ জীৱন সংগ্ৰাম চলাই গৈছে আৰু বহুত তেওঁ ইতিমধ্যে উল্লেখ কৰিছে তেওঁ এখন ভৰিৰে যিহেতু এতিয়া চলিব লগা হৈছে আৰু সেই ভৰিখনতো বিষ অনুভৱ বৰ্তমানেও তেওঁ হৈ থাকে, তথাপিতো যিহেতু জীৱনত আগবাঢ়ি যাবই লাগিব, সেই গতিকে খুব কষ্টৰ মাজেৰে এইদৰে তেওঁ আগবাঢ়ি গৈছে। আপোনালোকক আজি তেখেতৰ এই জীৱন কাহিনী দেখুৱালোঁ আৰু প্ৰিয় দৰ্শক, এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই অংকুৰে বিদায় লৈছোঁ। ধন্যবাদ।